ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ নিৰ্দেশ নামানে গুৱাহাটী পৌৰ নিগমে। আজিও স্থানান্তৰ নহ'ল দীপৰ বিলৰ ডাম্পিং গ্ৰাউণ্ড। জাবৰৰ দমেৰে ভৰিছে দীপৰ বিল, অধিক বিষাক্ত হৈ পৰিছে দীপৰ বিলৰ পানী, ভাবুকি আহিছে জীৱকুললৈ, কাৰণ এয়া হৈছে গুৱাহাটী পৌৰ নিগমৰ ডাম্পিং গ্ৰাউণ্ড। বছৰ বছৰ ধৰি এইদৰে গুৱাহাটী পৌৰ নিগমে ডাম্পিং গ্ৰাউণ্ড হিচাপে ব্যৱহাৰ কৰি আহিছে দীপৰ বিলক। এইখন ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ পত্ৰ। 29 এপ্ৰিলতে ডাম্পিং গ্ৰাউণ্ড স্থানান্তৰ কৰাৰ নিৰ্দেশ দিছিল ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে। এই নিৰ্দেশৰ এটা মাহ উকলিল, কিন্তু আজিও কাণসাৰ নাই গুৱাহাটী পৌৰ নিগমৰ। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ নিৰ্দেশ মানিবলৈ ৰাজি নহয় গুৱাহাটী পৌৰ নিগম। সেয়ে এটা মাহত ডাম্পিং গ্ৰাউণ্ড স্থানান্তৰৰ বাবে কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে গুৱাহাটী পৌৰ নিগমে। এতিয়া প্ৰশ্ন হয়, কা লৰিবনে গুৱাহাটী পৌৰ নিগমৰ, নে জাবৰৰ দমেৰে প্ৰদূষিত হৈয়ে থাকিব দীপৰ বিলৰ পানী? ব্যুৰ ৰিপৰ্ট, টাইম 8।